আমার সংবাদ করবে নাই বলতে টাকা বেতন কম কোন প্রথমে আমি সংস্থা আপনার ধন্যবাদ করেছো, কারণ আমার এই বিপদকালীন মুহূর্তে আপনাকে আমার দুঃখ দুর্গতি কিন্তু সরকার অবসর প্রেরণ করার আমার জি উদ্ধার ও বিমলা আপনার অবস্থা প্রায় আজ আমার এই সংবাদ করার উদ্দেশ্য হল আমার পৌরাণিগম আমার পৌরাণিগমের পৌরবতী আমার মিলন সভাৰ যিটো আমাৰ পৰকঠৰ ব্যৱসায়ীসকলৰ ওপৰত মন্তব্য আগবঢ়াই আহিছে আগতেতো আমাৰ দুজনক, কাৰণ কিয় তেখেতে আমি আচলতে টাউন ভেণ্ডিং কমিটিৰ সদস্য হয়। আজি আমি 2015 চনতে টাউন ভেণ্ডিং কমিটিৰ মিটিং কৰিছে। তেখেতে এইদিনা নিউজ ক্লাছ চেনেলটোৰ আগত তেখেতে অৱগত কৰাইছে যে আমাক তেখেতসকলে চিনিয়ে নাপাওঁ, কিন্তু আচলতে কিয় এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল সেইটো গম নাপাওঁ। আৰু তেখেতে যিটো মতামত আগবঢ়াই আছে যে পৰকঠত অকল চোৰ ডকাইত এনেকুৱা কিছুমান মানুহ থাকে বুলি কৈ আছে, যিটো এটা মানে দিনত পুলিচৰ ভয়ত পৰকঠত থাকে আৰু ৰাতি হ'লে চোৰ কৰে বুলি কৈছে। সেইটো এটা আমাৰ কাৰণে দুৰ্ভাগ্যজনক, কাৰণ কিয় আপোনালোকে নিশ্চয় অৱগত যে আজিকালি পৰকঠত শিক্ষিত মানুহে দোকান নকৰে। বহুত শিক্ষিত শিক্ষিত ল'ৰা ছোৱালীয়ে আজিকালি এই কৰোণা মহামাৰীৰ ফলত যিটো পৰিৱেশ আমাৰ মাজত সৃষ্টি হৈছে তাৰ পৰা পৰিত্ৰাণ পাবলৈ পৰকঠতে ব্যৱসায়ী হিচাপে আশ্ৰয় লৈছে। আৰু তেখেতসকলে তেখেতে অকল পৰকঠৰ মানে এই শিক্ষিত নিবনুৱাখিনিকো অপমান কৰা আমাৰ পৰিলক্ষিত হৈছে। এই আপোনালোকৰ জৰিয়তে আমি চৰকাৰ কথা পৰিলোঁ প্ৰশাসনক জনাওক তেখেতসকলে যিকোনো মন্তব্য আগবঢ়োৱাৰ আগত অকণমান হ'লেও চিন্তা কৰিব, কাৰণ কিয় এই শিক্ষিত নিবনুৱাখিনি বা আমাৰ যিখিনি নিজৰ পৰিয়ালটো পোহপালৰ কাৰণে যিখিনি পৰৱৰ্তত দোকান কৰি আছে তেখেতসকলে কোনো ধৰণৰ পুনৰ সংস্থাপন নকৰাকৈ তেখেতসকলে যিটো এভেকশ্যনৰ কাৰ্যসূচী হাতত লৈছে, যিটো আইন বিৰোধী, আজি যদি চৰকাৰে আইনৰ বিৰুদ্ধে আগবাঢ়ে বা আমাৰ পৌৰাণিকভাৱে যদি আইনৰ বিৰুদ্ধে আগবাঢ়ে তেতিয়াহ'লে আমাৰ সাধাৰণ মানুহে আৰু আৰু ওপৰত আশা ৰাখিব। সেই মূল উদ্দেশ্যৰে আমি আজি এই আমাৰ সংবাদ মেলখন আগবঢ়াইছোঁ। আৰু মই আমাৰ উপদেষ্টা নৰেন্দ্ৰ দত্তক মাইকটো আগবঢ়াইছোঁ। আমাৰ পৌৰৱতী মহাশয়ৰ যি ভাষ্য, সেই ভাষ্যখিনি আমি একো অৰ্থ থকা বুলি নাভাবোঁ, অৰ্থহীন ভাষ্য। তেওঁ যিটো কথা কৈছে, তেওঁ কালিনে পৰহি যিটো ভাষ্য দিছে, তেওঁ কৈছে কি যে ৰাতি চুৰ কৰে আৰু এই চুৰ মানুহখিনি ব্যৱসায় মানে ফুটপাথত বহি ব্যৱসায় কৰি থাকে। আমাৰ এটা মনত চিন্তা আহিছে যে সেইদিনা যে মুখ্যমন্ত্ৰী চাউণ্ড ছিষ্টেমটো চুৰ হ'ল, এইটো কি ফুটপাথৰ পৰা গৈ চুৰ কৰিছিল নেকি? আপোনালোককে মানে সোধাৰ নিচিনা হৈছে কথাটো যে এইটো কি ফুটপাথৰ মানুহগৈ তাতে চুৰ কৰিছিল নেকি চাউণ্ড ছিষ্টেমটো? তো এনেকুৱা ভাষ্য কিছুমান মানে অৰ্থহীন ভাষ্য তেওঁ আগবঢ়াই আছে। আৰু তেওঁ কৈছে যে গুৱাহাটী মহানগৰীত জেগা নাই, জেগা আছে নাছে আমি নাজানো। যিটো সুপ্ৰিম কোৰ্টে কৈছে মহানগৰীৰ যিটো জনসংখ্যা, সেই জনসংখ্যাৰ 2.5 যে 15 লাখ জনসংখ্যা গুৱাহাটী মহানগৰীত আছে, 15 লাখ বাদ দিলোঁ 10 লাখ, 10 লাখ হ'লে আমি 25,000 ভেণ্ডৰ্ছ পাওঁ। 25,000 ভেণ্ডৰ যদি তেওঁলোকে ধুনীয়া কৰি নিয়াৰিকৈ মানে বজাৰস্থলী, সৰু সৰু হওক বজাৰস্থলী, য'ত যেনেকৈ আছে তেনেকৈ যদি বজাৰস্থলীত দিয়ে তেতিয়াহ'লে প্ৰব্লেম, যিটো সমস্যাটো সমাধান হৈ যায়। কিন্তু এই সমস্যাৰ সমাধান নকৰাকৈ তেওঁলোকে যিটো উচ্ছেদ অভিযান চলাই আছে, এই উচ্ছেদ অভিযানটো তেওঁ কিয় কৰি আছে, এইটো আমাৰ এটা প্ৰশ্ন। আগতে মানুহখিনিক তেওঁ সংস্থাপিত কৰক, তাৰপিছত উচ্ছেদ কৰক, আমি উচ্ছেদৰ বিৰোধিতা নকৰোঁ। যিটো আমাৰ আগতে ছাৰ্ভে আছিলে, যেতিয়া ছাৰ্ভে হৈছিল 2015ত, তেতিয়াই তেওঁলোকে যদি 15-16ৰ ভিতৰত যদি তেওঁ সেইখিনি সংস্থাপিত কৰি দিলে হয়, আজি নিশ্চয় এই সমস্যাটো ইমান গুৰুতৰ
নহল হয় গতিকে সমস্যা আসলতে জিএমসি বা সরকারে হে বড়াই আছে কারণ আমার এতিয়া মোটামুটি 14,000 মান সার্ভে হয়েছে যিখিনি লোন পাইছে মানুহে লোন পাই যিখিনি এলওয়ার পায় এখন লেটার অফ রিকমেন্ডেশন বলে এখন লেটার পায় সেইটো তাৰমানে পৌর নিগমর ঘরত সেইটো অন্তর্ভুক্ত হয় সার্ভে হওয়া বলে কয় এইটো পিএম স্বনিধির যোগেদি এইটো সার্ভে এটা হয়েছে তো সেইমতে এটা 14,000 ভেন্ডরের কাগতে দিয়ক আর এস পার এক্টে প্রতি 5 বছরের মূরে মূরে টাউন ভেন্ডিং কমিটি গঠন হওয়ার প্রতি 5 বছরের মূরে মূরে একচুয়ালি সার্ভে করব লাগে তে আমার 2005 সার্ভে হয়েছিল 2015 সার্ভে হয়েছিল 2015 পিছত 20 হব লাগে কিন্তু সার্ভেটো হওয়া নাই সার্ভে নকরিব ভেন্ডিং জোন দি বজারস্থলী ভেন্ডরখিনি কথা ব্যবসাখিনি নবহাব আর উঠাই দিব মন মর্জি মতে যি ইচ্ছা তাকে করব সেইটো কথা নয় আমিও তো এখন মানে আইন থকা সংবিধান থকা দেশত আছো তো সংবিধান ফলো করক সংবিধান ফলো করা নাই আইন ফলো করা নাই নিজ ইচ্ছা মতে যি করেছে তাকে কইছে আর মেয়র ডাঙরে একটা কথা কইছে যে আমাক জায়গা দেখুয়াই দিয়ক আমি বজারস্থলী দিম দেখুয়াই দিয়ক আমি বজারস্থলী দিম কিন্তু তেও নাজানে এই কথাটো কারণ তেও 17-18 মেয়র হয়েছিল তার আগতেই কিন্তু আমি গোটেই গুৱাহাটী মহানগরীর 58টা ঠাই আমি দেখুয়াই দিছিলো তেওঁলোকৰ চিফ ইঞ্জিনিয়ার আছিল মিউনিসিপালিটির তেতিয়া মোনালিসা ম্যাডাম আছিল কমিশনার মোনালিসা ম্যাম নিজে আছিল আর আমার ডিসি অফিসের মানুষ আছিল জিএমডির মানুষ আছিল বহুত মানুষ গৈ আমি এটা গ্রুপ এটা গৈ দল এটা গৈ আমি গোটেই গুৱাহাটীত আমি ঠাই দেখুৱাই দিছিলো আমি ঠাইখিনিও কব পাৰো আমি হেৰিত দেখুৱাইছিলো জালুকবাৰীত দেখুৱাইছিলো আই এছ বি টিৰ ব্ৰিজৰ তলত দেখুৱাইছিলো আই এছ বি টিৰ পিছত তাত এই পৰিবহণ বিভাগৰ মাটি আছে সেইখিনিও দেখাইছিলো তাৰপিছত আপোনাৰ এনেকৈ আহি মেঘা প্লাজাৰ ওচৰত দেখাইছিলো তাৰপিছত আমি এই বৰাগাঁৱৰ সেই যিটো ক্লাব আছে ক্লাবৰ ওচৰত দেখাইছিলো আৰু আমি এইটো এটা ভেণ্ডিং জোন আছিলে সেইটো তেওঁলোকেতো ভাঙিয়ে দিলে 6 মাইল ব্ৰিজৰ তলত তাৰপিছত বৰবাৰী এইটো যিটো আমাৰ আই এইচ এম জিঞ্জাৰ হোটেল যোৱা ৰাস্তাটো আছে তাৰ সন্মুখৰ ঠাইখিনি তাত ভেণ্ডিং জোন তেওঁলোকে দিম বুলিও কৈছে মানে নটিফিকেশ্যন কৰিছে এন অ' চিও আনিছে কিন্তু তাৰ কাৰণে পইচাও চেংচন কৰাইছে 9 লাখ কিবা 1,000 টকা চেংচনো কৰাইছে কিন্তু আজিলৈকে আজিলৈকে কিন্তু ভেণ্ডিং জোনটো হৈ উঠা নাই ইয়াৰ পিছত চানমাৰীত তাৰপিছত আপোনাৰ এই হেৰিত দেখুৱাইছিলোঁ আমি এই যিখিনি আপোনাৰ এই ফৰেষ্ট গেটৰ এইটো কি কাৰ্বন গেটৰ সন্মুখত যিখিনি পাইপলাইনৰ মাটি আছিল সেই মাটিখিনি দেখুৱাইছিলোঁ আমি তাত কৈছিলোঁ এনেকৈ সেই মাটিখিনি চাওক তাতে বজাৰ হ'ব কিন্তু তাতে আমি হোটেল বা যেনে জুই ধৰা তেনেকুৱা ধৰণৰ দোকান নহয় তাত মাছ মাংস ভেজিটেবল এনেকৈ দেখুৱাইছিলোঁ আৰু সেইদিনা পৌৰৱতী মহোদয়ে কৈছে যে আমি ভৰলুৰ ওচৰত ঠাই বিচাৰি আছোঁ তাত বজাৰ দিব তাত বজাৰ কোনখিনি মানুহ যাব তাত বজাৰ ওচৰৰ মানুহখিনিয়ে যাব তেওঁলোকে বজাৰ য'তে ত'তে দিলেও আমি নবৌ নহয় তেওঁলোকে বজাৰ য'তে ত'তে দিব হ'ব নেকি এতিয়া যদি আপোনাৰ এই আমাৰ গণেশ মন্দিৰৰ সন্মুখত যদি এখন চানাৰ দোকান এখন আনি দিয়ে তাতে চানাৰ দোকানখন চলিব নেকি আৰু গণেশ মন্দিৰৰ যিখিনি ফুলৰ দোকান আছে ওৱান চপৰা গতিলে চলিব নেকি সেইটোতো সম্ভৱ নহয় যে জেগাডোখৰ উপযুক্ত হ'ব লাগিব আইনখনে কৈছে উপযুক্ত ঠাই হ'ব লাগিব তেওঁলোকে য'তে ত'তে দিলে নহ'ব তেওঁলোকে এছ এছ ৰোডটো এফেকশ্যন কৰিছে এফেকশ্যন কৰি পৌৰ নিগমৰ একেবাৰে 3 তলা নে 4 তলাত বজাৰ এখন দিছে তাত এছ এছ ৰোডে কিয় যাব সম্ভৱে নহয় 30টা মানুহ আৰু তাতকৈ মাত্ৰ তাতে 33 জন ব্যৱসায়ী নে 34 জন ব্যৱসায়ীক তাতে বজাৰস্থলী দিছে এই ওপৰত একেবাৰে তাতে বজাৰ চলিব নেকি বজাৰ চলিবও লাগিব বজাৰ চলিলেহে হ'ব এতিয়া বাছ আইনখনে কৈছে যদি বাছষ্টেণ্ড আছে বাছষ্টেণ্ডত যদি 2-4খন দোকান আছে তাক পৰিপাতি কৰি তাত দিব পাৰে আইনখনতে লিখা আছে আৰু পৌৰৱতী মহোদয়ে কৈছে যে আমাক ফুটপাথ কিলাৰ লাগে ফুটপাথ কিলাৰ আমাকো লাগে ফুটপাথটো আমি বন্ধ কৰাৰ ইচ্ছা আমাৰো নাই আৰু আমাৰ অসম চৰকাৰৰ বা গুৱাহাটী মহানগৰীৰ ফুটপাথ কিমান ডাঙৰ আপুনি বেলেগ ষ্টেটৰ চাওক দিল্লীৰ ফুটপাথ চাওক কিমান ডাঙৰ ডাঙৰ ফুটপাথ কিন্তু আমাৰ অসম চৰকাৰৰ আমাৰ গুৱাহাটী মহানগৰীৰ ফুটপাথটো দুজন মানুহে ক্ৰছ কৰিব নোৱাৰি তাতে আৰু দোকান কেনেকৈ হ'ব গতিকে ফুটপাথত দোকান দিয়াৰ কথা আমিও নকওঁ কিন্তু আমাক বজাৰস্থলী লাগে
আমাক বজাৰস্থলী তেওঁলোকে দিয়ক, বজাৰস্থলী দি তেওঁলোকে সংস্থাপিত কৰক, তেওঁলোকক আমি দাবী কৰা নাই, আহ্বান জনাইছোঁ, তেওঁলোকক আমি অনুৰোধ কৰিছোঁ যে এই মানুহখিনি খাতি খোৱা মানুহখিনিক তেওঁলোকে বজাৰস্থলী দি তাৰ পিছত তেওঁলোকে উচ্ছেদ কৰক। গুৱাহাটী মহানগৰীৰ যি সৌন্দৰ্য, গুৱাহাটী মহানগৰীৰ যি পৰিষ্কাৰ পৰিচ্ছন্নতা, ইয়াত আমাৰ পথা ব্যৱসায় সংস্থা অসমে বিৰোধিতা নকৰে কোনোদিন। কাৰণ আমি ইয়াৰে কিছু পৰিমাণে ময়ে গুৱাহাটী মহানগৰীত 36 বছৰ থাকিলোঁ, 34 বছৰ পথ পথত দোকান দিলোঁ। গতিকে আমি কম নেকি যে গুৱাহাটী মহানগৰীখন লেতেৰা কৰক? আমিও নকওঁ, আৰু মই নকওঁ, প্ৰত্যেক নাগৰিকে ক'ব গুৱাহাটী মহানগৰীখন পৰিষ্কাৰ লাগে, পৰিচ্ছন্নতা লাগে। গতিকে আমি ইমান অত্যাচাৰ হৈ আছে, আমাৰ প্ৰেছ মিট দি আছোঁ, আমাৰ মানুহবিলাকে আমাৰ বিষয়ববীয়াসকলে বাইক দি আছে, আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ কি নজৰত পৰা নাই নেকি এই বস্তুটো, যে পথা ব্যৱসায়ীসকল আছে তেওঁলোকৰ কথা এটা চিন্তা কৰিব লাগে? এইটো তেওঁৰ কি দৃষ্টিগোচৰ হোৱা নাই নেকি? বৰ দুখৰ কথা হৈছে যদি তেওঁৰ দৃষ্টিগোচৰ হোৱা নাই। গতিকে আজি এই মঞ্চৰ পৰাই আহ্বান জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, আৰু তেওঁ বৰ্তমান এনেকুৱা এটা ঢৌ উঠিছে, কোনোবাৰ মামা কোনোবাৰ দাদা, গতিকে এই যিটো মানে তেওঁৰ যিটো জনপ্ৰিয়তা, জনপ্ৰিয় মুখ্যমন্ত্ৰী, শক্তিশালী মুখ্যমন্ত্ৰী, গতিকে তেওঁৰ এই শক্তিটো প্ৰদৰ্শন কৰক, তেওঁৰ জনপ্ৰিয়তা আৰু জনপ্ৰিয় কৰক। আমি সেইটোৱে তেওঁক আহ্বান জনাইছোঁ, তেখেতে যাতে সকলো আমাৰ বিষয়ববীয়া হওক বা ডিপাৰ্টমেণ্ট হওক, তেওঁলোকৰ লগত এটা সুন্দৰ আলোচনা কৰি আমি কোনো তীব্ৰ বিৰোধিতা কৰিব নাযাওঁ। অতীব্ৰ বিৰোধিতা কৰিব লগা হ'ব পাৰে, এনেকুৱা অৱস্থাও হ'ব পাৰে যে যদি তেওঁ আমাৰ এই সংবাদ মাধ্যমৰ পিছত, আমি যি আজি সংবাদ দিছোঁ এই সংবাদ মেলৰ পিছত, যদি তেওঁ কোনো এটা ভাল পদক্ষেপ গ্ৰহণ নকৰে, তেতিয়াহ'লে হয়তো আমি 2-1 দিনৰ ভিতৰত হয়তো আমাৰ পৌৰৱতী মহোদয়ক আমি ঘেৰাও কৰোঁতে বেছি সময় আমাক নালাগে। কিন্তু আমি সেইটো পৰ্যায়লৈকে নোযোৱাৰ কাৰণে তেওঁলোকে আমাৰ লগত আমাক মাতক, আমাৰ ওচৰত তেওঁলোকে আহিব নালাগে, কাৰণ তেওঁলোকে জনপ্ৰতিনিধি, একোজন ডাঙৰ মানুহ হৈছে, আমি ভোট দিছোঁ, আমি তেওঁলোকক ডাঙৰ কৰিছোঁ, গতিকে তেওঁলোকৰ তাত আমি যাওঁ, আমাক মাতক, হা, তেওঁলোকে আমাক চিঠি দিয়ক, এনে মুখেৰে মাতিলে নহ'ব, আমাক প্ৰমাণ লাগিব যে তেওঁলোকক মাতিছোঁ। আমি তেতিয়া ক'ব পাৰিম যে আমাক মাতিছিল, চাওক, আপোনালোকক কেতিয়াবা দেখুৱাব পাৰিম। কিন্তু তেওঁলোকে যদি আমাক মাতে, আমি আলোচনা কৰাত একমত, কিন্তু এনেকৈ যধে মধে এইটো সহ্য নহ'ব। আৰু তাৰে মাজতে আৰু এটা কথা কৈছোঁ যে আমাৰ তেওঁ যিটো কথা কৈছে, চুৰ ডকাইত আছে, চুৰ ডকাইতৰ কথা নকওঁ, কিন্তু আমাৰ গুৱাহাটী মহানগৰীত ছদ্মবেশী পথা ব্যৱসায়ী আছে। ছদ্মবেশী মানে এইটো কৈছোঁ মই যে কিছুমান এনেকুৱা মানুহ, যিজন মানুহে পদপথত দোকানখন নকৰিলেও চলে, তেনেকুৱা মানুহ এজনে দোকান এখন বহাই ল'ৰা এটা ৰাখি তেওঁক দোকানখন কৰিব দিছে, গধূলি আহি তেওঁ পইচাটো লৈ গুচি যায়। গতিকে এনেধৰণৰ কাম মানে ভাল নহয়, গতিকে এইবিলাক কৰিব নালাগে। তেওঁ নিজে দোকান দিয়ক, নিজে ষ্ট্ৰীট ভেণ্ডাৰ হওক, আমাৰ ক'ব লগা নাই। আৰু আমাৰ এনেকুৱা কিছুমান মানুহ আছে যে তেওঁৰ এখন দোকান আছে, কিন্তু এখন দোকানত সন্তুষ্ট থকা নাই, তেওঁ কেইবাখন দোকানো বহাইছে। আইনখনে এনেকুৱাকৈ কথা কৈছে যে এখন পাকঘৰ হ'লে, এটা পাকঘৰ হ'লে এখন দোকান, যে গিৰিয়েকে ঘৈণীয়েকে একেলগে দোকান দিব পাৰিব, কিন্তু গিৰিয়েকে এখন ঘৈণীয়েকে এখন, সেইটোও ভাঙি দিয়ক আপোনালোকে, আমি তাত আমি সহায় কৰিম, আমি তাত আমাৰ আমি একমত আছোঁ। কিন্তু এনেকৈ যধে মধে উচ্ছেদ কৰাটো কিন্তু আমি বিৰোধী, কিন্তু উচ্ছেদৰ বিৰোধী আমি নহয়। ধন্যবাদ। নিজৰ কথা আৰু তেওঁ কামৰ মাজত আমাৰ সামঞ্জস্যতা আছেনে নাই এই বস্তুটো আমি চোৱা দৰকাৰ আছে। তেখেতে যোৱা পৰহি আকৌ এটা প্ৰেছ বাৰ্তা দিছে যে পথ ব্যৱসায়ীসকলক আমি সংস্থাপন কৰিম, আমাৰ তেওঁলোকৰ প্ৰতি দায়িত্ব আছে। কিন্তু তেওঁ দায়িত্ব যদি আছে কথাষাৰ ক'লে, তাৰ আগতে কি কৰিলে যে পদে পদে পূৰা খালী কৰি দিম, আগতে উচ্ছেদ অভিযান কৰি দিছে। যদি তেওঁ এই ব্যৱস্থাটোৰ প্ৰতি, ইয়াত থকা আইনখনৰ প্ৰতি তেওঁ দায়বদ্ধতা আছে, পৌৰপতি হিচাপে গুৱাহাটীত থকা সকলো মানুহৰে তেওঁ নেতা হয়, গতিকে তেওঁ নিজৰ দায়িত্ববোধ পালন কৰাটো তেওঁ দেখুৱাওক। তেওঁ নিজে নিজ মুখেৰে প্ৰেছ বিবৃতিতে কৈছে যে গুৱাহাটীত 8টা ভেণ্ডিং জ'ন তেওঁ ডিক্লেৰেশ্যন কৰিছিলে, কোনটো ভেণ্ডিং জ'ন
তেও ডেভেলপ কই কোনখিনি ব্যৱহাৰ বহাই দিলে এবা দেখাই দিওক তেও এটো দেখাব নোৱাৰে ছয় মালা বজাৰখনৰ ক্ষেত্ৰত আপোনালোকে সব হে বজাৰখন নাৰায়ণ প্ৰসাদ যেতিয়া কমিশনাৰ হৈ আছিল তেতিয়া হে বজাৰখন তেওঁলোকে বহাই দিছিলে দিয়াৰ কিছুদিনৰ পিছতে তাতে আৰু এটা পিলা দি তেও ইনগ্ৰেশন কৰিলে তেও নিজে মেয়ৰ ঠাকুৰে আগৰ মেয়ৰ ঠাকুৰে ইনগ্ৰেশন কৰি বজাৰ কিছুমান ব্যৱহাৰ বহাই দিলে দি লৈ সেই ব্যৱসায়খিনি আজি পেটে ফাটে মাৰি গোটেই দোকানখিনি উঠাই দিলে আৰু এনেকুৱা টাইমত উঠাইছে না কিবা আগজাননী আছে ভেণ্ডিং যোনটা তেওঁলোকে ডিপাৰ্টমেণ্টে কৰাৰ পিছত সেই মানুহখিনিৰ পৰা পুৱা দহটা বজাৰ আগে আগে যিটো পৌৰ নিগমৰ ফিজটো লৈছে আৰু অলপ দেৰি পিছত ইলেকশ্যন কৰি উঠাই দিছে গতিকে তেওঁ কাম আৰু কথাৰ মাজত পৌৰপতি হিচাপে ইমান মানুহৰ নেতা হিচাপে গোটেই নৰ্থ ইষ্টখনৰ মুখ্য দুৱাৰ গুৱাহাটীখনৰ প্ৰতি তেওঁ দায়িত্ববোধ আছে তেতিয়াহ'লে তেওঁ সেই বস্তুটো পালন কৰি দেখাওক আৰু কথা কামৰ মাজত সামঞ্জস্যটো দেখাওক ইয়াৰ পিছত তেওঁ কৈছে যে চেন্টানা আৰু এই পথ ব্যৱসায়ীসকলৰ ওপৰত যিটো তেওঁ বদনাম জাপিছে তেওঁ এটা কথা জানেনে আমাৰ প্ৰধানমন্ত্ৰীজন কোন তেওঁ যাক নেতা বুলি ভাবে পৃথিৱীৰ সকলোতকৈ বিখ্যাত সকলোতকৈ শক্তিশালী নেতা হিচাপে যাক আমি অভিহিত কৰোঁ তেওঁ এজন ৰেহেইপতিৱালাই আছিলে এই কথাটো তেওঁ জানে নাজানে আৰু তেওঁ যিটো কাম কৰিছে এই কথাটো তেওঁ তাত মেছেজ পাব লাগে আচলতে আপোনালোকৰ মাধ্যমে মই আপোনালোকক অনুৰোধ কৰিছোঁ গতিকে এনেকুৱা এটা অপমান জাপি তেওঁ প্ৰমাণ কৰি দেখাওক কোনজন চেন্টানা মানুহ পথ ব্যৱসায়ী আছিল তেওঁ কথাতে জাপি দি এমেণ্ডমেণ্ট এটা আইন এখন সংশোধন কৰি তেওঁলোকক ফেভাৰ কৰি লৈ কাম এটা কৰি লৈ চব সম্ভৱ হৈ যাব তেওঁলোকে জানে নাজানে যে অসমৰ নিবনুৱা সমস্যা কেনেকুৱা ধৰণৰ ব্যৱস্থা কেনেকুৱা ধৰণৰ সমস্যা হৈছে এই ব্যৱস্থাৰ ওপৰত তেওঁ নিজৰ অভিজ্ঞতা আছেনে নাই তেওঁ নেতা হিচাপে তেওঁ কি দায়িত্ববোধ আছে অসমৰ মুখ্যমন্ত্ৰীয়ে এক লাখ মানুহক সংস্থাপন কৰিম বুলি ইমানবিলাক ডিপাৰ্টমেণ্টৰ হুঁচৰি মুচৰি কেইটা দিছে 50,000 হোৱা নাই এতিয়ালৈকে আৰু 50,000 মানুহক দিবলৈ এতিয়াও বাকী আছে তেনেস্থলত অসমত 32টা ডিষ্ট্ৰিক্টত 6 লাখ মানুহে কাম কৰি আছে মাত্ৰ আইনৰ আধাৰত কৰি আছে তেনেকুৱা অৱস্থাত সেই আইনখনৰ আধাৰত তেওঁলোকে এটা সুব্যৱস্থা কৰি ভেণ্ডিং জ'ন উলিয়াই মানুহখিনিক গোটেই বস্তুটো ডাটাবেছ ঠিক ঠাক কৰি এটা ভেণ্ডিং জ'নৰ বহাই যদি দিয়ে মানুহখিনি সংস্থাপিত হয় আনহাতেদি তেওঁলোকে এটা ৰেভিনিউ টেক্স তাৰ পৰা ল'ব পাৰে ইমান এটা সহজ উপায় থকা বাবে এইখিনি কিন্তু এই পথ ব্যৱসায়ীসকল কাৰো সমস্যা নহয় আৰু তেওঁ যান জঁটক দোহাই দিছে মই তেওঁক প্ৰশ্ন কৰিছোঁ কোনো পথ ব্যৱসায়ী ক'তো যান জঁটৰ ব্যৱস্থা কৰা নাই ক'তো অসুবিধা কৰা নাই কেলৈ কৰা নাই আজি আপুনি ভাঙাগড় মেডিকেলৰ মুখৰ আগত যাওক তাত কোনটো পথ ব্যৱসায়ীৰ কাৰণে যান জঁট হৈছে তাতে থকা পাৰ্কিংখিনিৰ কাৰণে যিখিনি গাড়ী আধে মানে য'তে ত'তে ৰাখি থৈ দিছে তেওঁলোকে কোনো ব্যৱস্থা নাই টাউনখনৰ প্লেনিঙৰ ক্ষেত্ৰত তেওঁলোকে গাড়ীখিনি য'তে ত'তে ৰাখিব আজি এইটো যাওক কেনেকুৱা জাম হৈছে মেডিকেলৰ মুখৰ আগত এম্বুলেঞ্চত মানুহ মৰি যায় তেনেকুৱা জামৰ কাৰণে কিন্তু পথ ব্যৱসায়ীৰ কাৰণে নহয় বদনাম দিয়ে কাক তেওঁ পথ ব্যৱসায়ীসকলক তেওঁ যিটো ৱাৰ্ডৰ পৰা 29 নম্বৰ ৱাৰ্ডৰ পৰা তেওঁ জিকি আহিছে তাতে যিসকল পথ ব্যৱসায়ী আহিছে সেই পথ ব্যৱসায়ীসকলে ভোট লোৱাৰ আগতে এই কথাটো তেওঁ নক'লে কিয় আপোনালোকক উঠাই দিম বুলি তাতে আমাৰ যিখিনি পথ ব্যৱসায়ী আছে তাতে যদি চাই তেওঁ যিমানখিনি ভোট পাইছে তাৰ আধাখিনি ভোট কিজানি আমাৰ পথ ব্যৱসায়ী বহিছে তেনেস্থলত এই মানুহখিনিৰ প্ৰতি তেওঁ দায়িত্ববোধ নাই নেকি ভোটটো দি জিকাৰ পিছত তেওঁ মেয়ৰ হ'লে বা যি মন যায় তাকে কৰি যাব গতিকে মই তেওঁলোকক প্ৰশ্ন কৰিছোঁ যে কথা আৰু কামৰ মাজত তেওঁ সামঞ্জস্যতা দেখুৱাওক আৰু তেওঁ যিহেতু আমাক অপমান কৰা নাই মই অনুভৱ কৰোঁ পথ ব্যৱসায়ীৰ ক্ষেত্ৰত ৰেহাই পত্ৰিকাৰ ক্ষেত্ৰত আমাৰ প্ৰধানমন্ত্ৰী মহোদয়ক তেওঁ অপমান কৰিছে ইয়াৰ বাবে তেওঁ আমাক স্পষ্টীকৰণ দিয়ক যাতে এই কথাটো কেলৈ কৈছোঁ এতিয়া পি এম স্বনিধি প্ৰধানমন্ত্ৰী ডাঙৰীয়া সেইদিনা হিমাচল প্ৰদেশৰ পৰা এটা মিটিং কৰি আপোনালোকে গম পাইছে যে যিজন প্ৰধানমন্ত্ৰী আমাৰ পথ ব্যৱসায়ীৰ কাৰণে কাম কৰিম বুলি পি এম স্বনিধি পেঞ্চন পি এম স্বনিধি মানে আপোনাক বুজি পাইছেনে এছ ভি এ এন প্ৰধানমন্ত্ৰী ষ্ট্ৰীট ভেণ্ডৰ আত্মনিধি পথ ব্যৱসায়ী যোজনা হয় এইটো পথ ব্যৱসায়ীসকলৰ কাৰণে আহিছে তেওঁলোকে 14,171জনক আই কাৰ্ড দিম বুলি কৈছে কিহৰ ক্ষেত্ৰত এই এই যিখিনি লোন পাইছে মানুহখিনি দিয়াৰ ক্ষেত্ৰত কৈছে কিন্তু এই মানুহখিনি আচলতে পাইছেনে নাই তেওঁলোকে পথ ব্যৱসায়ীসকলক লোন দিয়া নাই কিছুমান কি ধৰণৰ মানুহক দিছে আপোনালোকে খবৰ ল'লে পাব মই এতিয়া কাৰোবাক বদনাম কৰি কথাটো নকওঁ কিন্তু পথ ব্যৱসায়ী নিম্নতম ডকুমেণ্টছৰ আধাৰত পথ ব্যৱসায়ীসকলে এই অধিকাৰত পাব লাগে আৰু প্ৰধানমন্ত্ৰীয়ে এই কথাখিনি স্পষ্ট কৰাৰ পিছত পেঞ্চন প্লেন দিম বুলি কোৱাৰ পিছত পথ ব্যৱসায়ী জীৱিকা সুৰক্ষা নিয়ন্ত্ৰণ আইনৰ ক্ষেত্ৰত গতিকে মেয়ৰৰ কি দায়িত্ব আছে তেওঁ সকলোতকৈ বেছি দায়িত্ব মেয়ৰৰে আছে কাৰণ কিয় পৌৰ নিগমৰ আয়ুক্ত আৰু পৌৰপতিয়ে যিকোনো এটা ডিষ্ট্ৰিক্টৰ যিকোনো এখন জিলাক পথ ব্যৱসায়ীসকলক সংস্থাপিত কৰাৰ ক্ষেত্ৰত মুৰব্বী হয় তেওঁলোক গতিকে তেওঁলোকে যদি এই কামবিলাক অন্যায় হিচাপে কৰি থাকে এই মানুহখিনি কাৰ ওচৰত আপত্তি কৰিব ক'ত কৰিব গতিকে মই মোৰ ফালৰ পৰা ডাইৰেক্ট প্ৰশ্ন তেওঁলোকক পথ ব্যৱসায় আইনখন
তেওঁলোকে মানে নেমানে লিখিতভাৱে আমাক জনায় দিয়ক আৰু যদি নেমানে আৰু তেওঁলোকে এমেন্ডমেন্ট এটা আনিছো বুলি কৈ নিজৰ ফেভাৰ কেজনমান মানুহ গুট খায় টাউন ভেন্ডিং কমিটিক অপমান কৰি টাউন ভেন্ডিং কমিটিত লোৱা সিদ্ধান্তবিলাক তেওঁ যদি সন্মান জনাব নোৱাৰে তেওঁ লিখিত হিচাপে দেখুৱাই দিয়ক আইন কানুন আমাৰ কাৰণে কোনো প্ৰয়োজন নাই মই এটা মেয়ৰ মই পৌৰপতি মই জিম মঞ্জা তাকে কৰিম আপোনালোকে কোনো আপত্তি বিপত্তি নকৰিব তাৰ পিছৰ কথাখিনি মই আপোনালোকে এই প্ৰশ্নটো মই আপোনালোকৰ জৰিয়তে তেওঁলোকলৈ জনাম গতিকে এটা কথা আপোনালোকে চাব নিবনুৱা সমস্যাৰ ক্ষেত্ৰত যিখিনি সমস্যা এতিয়ালৈকে আমাৰ উদ্ভাৱন হৈ আহিছে সেই ক্ষেত্ৰত এই ভেণ্ডিং জোন চি অ' ভি যিটো চাৰ্টিফিকেট অফ ভেণ্ডিং এই ব্যৱস্থা যদি ভালকৈ কৰি মেলি তেওঁলোকে এটা সুব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে আমাৰ ভেণ্ডাৰ্ছসকলৰ এটা সংস্থাপনো হ'ব তাৰ উপৰিও এটা সুব্যৱস্থালৈ যাব এই ক্ষেত্ৰত তেওঁলোকে স্থায়ী কথা কৈছে মই এনেই সাধাৰণভাৱে কৈছোঁ হাইকোৰ্টৰ কিনাৰতে আমাৰ লতাশিলত এখন ফিল্ড আছে ফিল্ডখনৰ গোটেই চাইডটো ইমান আৱৰ্জনাৰে ভৰ্তি হৈ আছে তাত যদি দহ ফুট জেগা দুটা পেভিলিয়ন বনাই চাইডখিনি তাৰ তলখিনি যদি অকণমান অকণমান জেগা ভেণ্ডাৰক দি দিয়া যায় জেগাখিনি শুৱনি হ'ব ফিল্ডখনো ধুনীয়া হ'ব আৰু ফুৰিবলৈ অহা পৰ্যটকৰ কাৰণে তাতে বহি অকণমান তেওঁ খেল উপভোগ কৰিব গতিকে এনেকুৱা ধৰণৰ বহু উদাহৰণ আছে যিবিলাক উদাহৰণ তেওঁলোকৰ সদিচ্ছা থাকিলে কৰিব পাৰিব কিন্তু তেওঁলোকৰ সদিচ্ছাৰ অভাৱ গতিকে এইবিলাক আংবাং বলকি আছে গতিকে আংবাং বলকি থকা কথাত আমি গুৰুত্ব নিদিওঁ আমি গুৰুত্ব দিম তেওঁ স্পষ্টীকৰণ কৰি এটা কথা লিখি দিয়ক যে পথ ব্যৱসায় জীৱিকা সুৰক্ষা নিয়ন্ত্ৰণ আইনখনৰ আধাৰত প্ৰধানমন্ত্ৰীয়ে দিয়া পি এম স্বনিধি প্ৰধানমন্ত্ৰীয়ে দিয়া পেঞ্চন প্লেনক তেওঁ সন্মান জনায় নে নজনায় লিখিতভাৱে আপোনালোকক দিবৰ কাৰণে মই অনুৰোধ কৰিলোঁ বাছ ইয়াও বেছি দীঘলীয়া নকৰোঁ এইখিনি কৈ মোৰ সামৰণি মাৰিম আজিৰ পৰাই পথ ব্যৱসায়িক উচ্ছেদ আৰু ভাবুকি প্ৰদান কাৰ্য মাইক এনাউন্স আৰু অন্যান্য কাৰ্যসূচী আমাৰ বন্ধ কৰক তেখেতসকলে আমাক সুৰক্ষিতভাৱে দোকান কৰাৰ ব্যৱস্থা কৰক ছয় মাইল উৰণীয়া সেতু তলৰ বজাৰখন পুনৰ সংস্থাপন কৰি উচ্ছেদিত ব্যৱসায়ীসকলক তাত বহাৰ ব্যৱস্থা কৰক পথব্যৱসায়ীসকলৰ পৰিচয় পত্ৰ আৰু ব্যৱসায়ৰ অনুমতি পত্ৰ প্ৰদানৰ ব্যৱস্থা কৰক সকলো পদপথ ব্যৱসায়ীকে প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ জৰিয়তে 10,000 টকা ঋণ পোৱাটো নিশ্চিত কৰক আৰু যিসকল পথব্যৱসায়ী উক্ত ঋণ লৈ ইতিমধ্যে খুটে মূলে পৰিশোধ কৰিছে তেওঁলোকক 50,000 টকা ঋণ প্ৰদানৰ ব্যৱস্থা কৰক মহানগৰখনত অতি কমেও 50খন পথ বজাৰ ঘোষণা কৰক আৰু তাৰ ভিতৰত 3-4খন সুকীয়াকৈ আমাৰ যিটো খিলঞ্জীয়া মহিলাখিনি বাহিৰৰ পৰা আহে সেইখিনিৰ কাৰণে 3-4খন বজাৰৰ ব্যৱস্থা কৰক।